নমস্কাৰ, আমাৰ মাজত উপস্থিত আছে আজি নিপন ৰয়, যিয়ে ইতিমধ্যে বহুসংখ্যক গান গাইছে আৰু আজি এটি ভিডিঅ' গান উলিয়াইছে, ৰিলিজ কৰিছে। আমি নিপন ৰৰ লগত কথা পাতিব বিচাৰিম, কি ক'ব আপুনি এই গানটো ৰিলিজৰ বিষয়ে? নমস্কাৰ, মোৰ নাম নিপন ৰয়, ঘৰ ইয়াতে পাঠশালা হৈছে ঘৰ। আচলতে পাঠশালাৰ লগত মই সাংস্কৃতিক জড়ৰ লগত মই জড়িত, গোটেইকেইটাৰ লগতে মোৰ চব ধৰক মানে লিখক হওক বা সাংবাদিক হওক বা গায়ক হওক বা চবৰ লগত মোৰ মানে টাচ আছে। গতিকে এই গানটো আচলতে মোৰ বন্ধুৱে লিখিছিল, নিতুল গগৈ, লিখাৰ কাৰণে আমাৰ বজালী ভাষাৰ হোৱাৰ কাৰণে আৰু এটা এটা ৰস এটা আছে গানটোত। বাকী চাৰি পাঁচজন মানে আমাৰ সেই আছে, এখেত নিতুল গগৈ গানটো নিতুলে লিখিছে, মানে চাৰি পাঁচটা মোৰ ৰোমান্টিক গান আছে, মোৰ ষ্টুডিঅ'ত আছে, সেইকেইটা নকৰি মই এইটো মানে কৰাৰ কাৰণে সিদ্ধান্ত ল'লোঁ। কাৰণ এইটো মানে গানটো অলপমান মোৰ লাগি গ'ল, মানে যে এটা মেছেজো আছে গানটো। হয়, আপুনি সংগীতৰ প্ৰতি বা সংগীতৰ লগত কেতিয়াৰ পৰা জড়িত হৈ আছে? জড়িত মানে আমাৰ সৰুৰ পৰাই এটা মানে তেনেকুৱা পৰিৱেশ আছে, ঘৰতে আছে, দাদাই গম পায় আমাৰ, বসন্ত দাই। হয়, আগতে আপোনাৰ বহুকেইটা গীত ওলাইছে। হয়, আমাৰ গজালি ভাষাৰ প্ৰথম এটা মাথাই নকৰে কাম বুলি গীত আছে। এইটো গান শুনিছোঁ মই, ঠিকে শুনিছে যদি গম পাইছে। সেইটো প্ৰথম আমাৰ প্ৰজেক্ট আছিল, ভিডিঅ' হিচাপত গুৰু পবিত্ৰ আৰু মই গোৱা আছিল গানটো। সেইটো ভিডিঅ' কৰিছিলোঁ আমি, পাল্লাতে কৰিছিলোঁ, বেছি দূৰত যোৱা নাই। কিন্তু এইটো আমি চন্দ্ৰপুৰত কৰিলোঁ, চন্দ্ৰপুৰত আৰু বাকী আমাৰ বৰলাকাইৰ মোটামুটি ছয়জন এক্টৰ ল'লোঁ আৰু জীৱন্ত দাক ল'লোঁ। গানটো অতি ভাল হৈছে বুলি মই ভাবোঁ। হয়, এই যিটো গান শুনছা না মই বিয়া নকৰক যা, এই গানটো পৰিকল্পনা কেতিয়া কৰিছিল? পৰিকল্পনা চাৰি বছৰমান হ'ল, চাৰি বছৰ ওপৰ হ'ল, পাঁচ বছৰ হোৱা নাই। নিতুলে ক'লে গানটো দিলে তেতিয়ালৈকে মোৰ এটা গান চলি আছিল, মানে কাম পদূলি মূৰলৈ গৈ গৈ বুলি মানে মই লিখিছিলোঁ গানটো। এইটো ৰোমান্টিক গান, সুবাসনা দত্ত বাইদেউৰ লগত মই গালোঁ গানটো, গাই মই ভিডিঅ' কৰিলোঁ। অমিতা গগৈ আছিল গানটো আৰু ধ্ৰুৱ কাশ্যপ আছিল, গতিকে গানটো ভিডিঅ' কৰিছোঁ। এইটো গানো ভাল হৈছে, আপোনালোকে চাব, নিপন ৰয় মোৰ চেনেলটোৰ নাম, তাতে গ'লে আপোনালোকে পাব। হয়, এই গানটোত বৰলাকাইৰ বহুত সংখ্যক জনপ্ৰিয় কমেডি অভিনেতাই অভিনয় কৰিছে এই গানটোত, আৰু ধুনীয়া এটি কমেডি মানে কি কমেডি এটি গীত হ'ব আৰু সকলোৱে চাব এই গানটো। ঠিক আছে, আমাৰ মাজত উপস্থিত আছে আমাৰ ৰকগীতৰ বিশিষ্ট শিল্পী বসন্ত পাটগিৰি, কি ক'ব দাদা? মই আজি উন্মোচন কৰিলোঁ এই গীতটো, ভাল লাগিছে আৰু এটা বজালীৰ ভাষাত বিয়া মই নকৰং যা শুনছা না, এই যে নিজৰ ভাষাটোক বেছি জোৰ দিছে, এইটোত মই অতিকে আনন্দিত হৈছোঁ। আৰু এনেধৰণৰ গান আৰু নিপনে কৰক, বহুত সংখ্যক যদি কৰে মই ভাবোঁ তাৰ ভিতৰত কোনোবা এটা বা দুটাত তেওঁ গোটেই অসম বিভিন্ন ঠাইৰ লগত চিনাকি হ'ব এইবোৰ গানেৰে গানৰ মাজেৰে, সেই আশাটো কৰিম মই। আৰু আজি ইমান কষ্ট কৰি তেওঁলোকে ইমান কিমান পইচা খৰচ কৰিছে নাজানো, কিন্তু মই এই ছবিবিলাক দেখি ভাবিছোঁ যে কম পইচাৰ খৰচ হোৱা নাই, এই খৰচখিনি তেওঁলোকৰ আহিবনে নাহে নাহে তাতো সন্দেহ। তথাপি এই নিজৰ ঠাইৰ সন্মান ৰখাৰ কাৰণে, নিজৰ মান ৰখাৰ কাৰণে এই গানটো কৰিছে। আমিও গানটো শুনিলোঁ ইতিমধ্যে, কিন্তু যেতিয়া আমি ভিডিঅ' পাম, একেলগে দেখা পাম, তেতিয়া কিন্তু গানটোৰ ৰস আৰু বহুত দিব। এতিয়া আমি মানে উদংভাৱে কেৱল মানে গানটোহে শুনিছোঁ, গানটোৰ ভিডিঅ'খিনি আহিলে কিন্তু মানুহে এটা ভাল লগ পাব। আৰু বজালীৰ কাৰণে এটা গৌৰৱৰ বিষয় যে বজালীৰ ভাষাত, একদম সম্পূৰ্ণ বজালীৰ ভাষাত এই গানটো কৰা হৈছে। নিপনক ধন্যবাদ জনাইছোঁ। ঠিক আছে বাৰু, আৰু যিজন ব্যক্তিয়ে গানটো লিখিছে তেখেতো আমাৰ মাজত উপস্থিত আছে, কি ক'ব আপুনি? হয়, মানে কথাখিনি এনেকুৱা হ'ল, ইতিমধ্যে মই গান তাৰমানে লিখা আছে নিপনৰ, বেছিভাগ গান মোৰ নিপনে গালি শুনিছে। হয়, এদিন আমাৰ ভাষাত কিবা এটা ভাবচোন, কিবা এটা ভাৱ, হয় কিন্তু আদিনো কি মানে মানে আহিয়ে গ'লো, মানে অলপমান লিখিলোঁ, তাৰপৰা গানটো তাক দিলোঁ, গানটোৰ ওপৰত এনালাইচিছ হ'ল, মানে বহুতখিনি মানে হেৰি হ'ল। তাৰপৰা কি ক'লে বোলো অকল গান নহয়, ইয়াৰ ওপৰত তাৰমানে ধুনীয়া মানে এটা ভিডিঅ' হয়, হয় ভিডিঅ' এটা মানে বনাব পাৰি আৰু ড্ৰামা ভিডিঅ' হয়, ইমানে আৰু। তাৰপাছত গানটো মানে হ'ল। ঠিক আছে, আপুনি এইদৰে লিখি যাওক বজেলা ভাষা বা আমাৰ কামৰূপী যিটো লগ ভাষা, এইটো ভাষাত আপুনি লিখি যাওক। আমাৰ মাজত আৰু এজন ব্যক্তি উপস্থিত আছে, আমি তেখেতৰ পৰাও জানিব বিচাৰিম, দাদা কি ক'ব আজি নিপন ৰয়ৰ এটি ভিডিঅ' গান ৰিলিজ হ'ল, আপুনি কি ক'ব? আজি চাৰে চাৰি বছৰৰ মূৰত নিপন ৰয়ৰ যি কষ্টৰ ফল আমি দেখিবলৈ পালোঁ, সঁচাকৈ আমি আনন্দিত হৈছোঁ। আজি 14 তাৰিখ ভেলেণ্টাইন ডে, যিটো পশ্চিমীয়া অপসংস্কৃতিয়ে গোটেই অসমখনক গা কৰি উঠিছে, তেনেকুৱা অৱস্থাত
আজি নিপনৰ এই ধৰণৰ গানৰ অনুষ্ঠানটো উপস্থিত থাকিবলৈ পাই আশা কৰি আমি সুখী হৈছোঁ আৰু আশা কৰিছোঁ নিপনৰ পৰা যাতে ভৱিষ্যতে আমি এনে ধৰণৰ গান শুনিবলৈ পাওঁ বা চাবলৈ পাওঁ সেইটোৱে আশা ৰাখিছোঁ নিপনৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ অসমৰ শিল্পী সমাজৰ মাজত অসমৰ ৰাইজৰ মাজত তেওঁ এজন শিল্পী হিচাপে পৰিচয় দাঙি ধৰক তাকে আশা কৰি মই মোৰ বক্তব্য আগবঢ়াইছোঁ ধন্যবাদ আৰু আমি মই বজালি বাতৰিৰ জৰিয়তে নিপন ৰয়ৰ আজি যিটো গান ৰিলিজ হ'ল এই গানটো মই ইউটিউবত লিংকটো মই দি দিম মই বজালি বাতৰিৰ তৰফৰ পৰা আপোনালোকে সেই লিংকত গৈ ভিডিঅ'টো চাব পাৰিব আৰু শেষত আমি নিপন ৰয়লৈ বজালি বাতৰিৰ তৰফৰ পৰা বহুত বহুত শুভকামনা জনাইছোঁ ধন্যবাদ ধন্যবাদ ধন্যবাদ